নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ মই ভালে আছোঁ আপোনালোক ভালে কুশল আছে নিশ্চয় আৰু বিহু বিহু লাগিছে কিছুমানে বোলে সান্দহ খুন্দে আৰু বিহু বিহু লাগিছে নিশ্চয় সকলোৰে মই এতিয়া যাব গ'লাছোঁ পাৰ্লাৰ অকণমান থ্ৰেডিং কৰি আহোঁ ইমান থ্ৰেডিং চেলাউৰি গজিছে নাই চেলাউৰি বেছি বাৰু তথাপিতো আৰু যিকেইডাল গজিছে অলপমান নহ'লে মেকআপত বৰ দিগদাৰ হয় ব'লা ববি ববিও যাব ববিকো লৈ যাওঁ দুইজনীয়ে থ্ৰেডিং কৰি আহোঁ ওচৰতে পাৰ্লাৰ থ্ৰেডিং কৰি আহিলোঁ ছোৱালীজনী একদম বেয়া কৰিলে এপাত ডাঙৰ কৰিলে এপাত সৰু কৰিলে এনেকুৱা খং উঠিছিলে পাৰ্লাৰতে বুজাই দিলোঁ মোৰ মুখখন ডাঙৰ যে সৰুকৈ থ্ৰেডিং কৰিলে ভাল নালাগে কিবা বহুত বেয়া দেখি এপাত চাওকচোন কি অদ্ভুত এপাত চাওক আৰু এপাত চাওক ওপৰলৈ উঠিলে জানা নাই ববি চোৱা হয়নে এপাত সৰু হ'ল ওপৰলৈ উঠিলে আৰু এপাত ডাঙৰ হ'ল তললৈ থাকিলে কি কৰিলে বাৰু ইয়া নাই যেন একেবাৰে নাই এনেই নাই মোৰ একেবাৰে নাই যেন লাগিছে ন ইমান ধুনীয়াকৈ বুজাই দিয়াৰ পিছতো খং উঠি যায় আচলতে আমাৰ তেওঁলোকৰ ভুল নহয় আমাৰ ভুল আমাৰ কি হয় তিনিদিনৰ মূৰে মূৰে বা সলনি হৈ থাকিব লাগে য'ত ত'ত যিকোনো জেগাতে বোলে এইবোৰ বস্তু আছে পাৰ্মানেণ্ট জেগাত হ'ব লাগে এটা জেগাত হ'ব লাগে তেতিয়া বেছি ভাল সেইটো আমাৰে ভুল তেওঁ দুখ দি লাভ নাই নহয় তেওঁ বা কেনেকৈ কৰে কি কথা তেওঁ নজনা নুশুনাকৈ কৰাটো আমাৰ নিজৰে ভুল আৰু জনা শুনাত কৰিবলৈও আকৌ নাপাওঁ নহয় সুবিধা তেনেকুৱা হৈ যায় আৰু এতিয়া ববিয়ে মোক গালি পাৰি আছে তাৰ মানে বিচনা কাপোৰ কানি চব ৰ'দত দি দিছিলোঁ তুলি চুলি চব পাৰিলোঁ এই কি ৰ'দত দিছিলোঁ ৰ'দৰ পৰা সোমোৱাই আনিলোঁ ববিক বিচনাখন পাৰিব দিলোঁ বিচনাখন বোলে পৰা বেয়া হ'ল ববিয়ে পাৰিলে মই মানে কাপোৰবিলাক বিচনা চাদৰখন পাৰি নহওঁতেই দি দিলোঁ দলিয়াই দলিয়াই সেইকাৰণে মোক গালি পাৰিছে ববিয়ে গালি পাৰি থাকে আজিকালি মোক ভাল নাপায় অন্যায় কৰিছোঁ মই কি অন্যায় কৰিলোঁ মই বোলে অন্যায় কৰিলোঁ বোলে বুটকেইটাও দি দিলে ভাল লাগিব নেকি পিটিকাত ধুই পেলাই মোক গালি খোৱা কাম কৰিছে কাৰণে ববিয়ে মোক গালি দিছে অ' ৰাম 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 আৰু অথনি কি জমনি হৈছে জানে নাই প্ৰথমতে ভিডিঅ'টো আৰম্ভ কৰিবলৈ হওঁতে নাটক আমাৰ মানে থিয়েটাৰৰ কাউণ্টাৰটো এইখিনিতে কাউণ্টাৰত মানে এই ৰণাঙ্গিনী ৰাধা গানটো ৰঙা নীলা ফুল পাহি মোৰ বাগিচা তেনেকুৱা গান এটা আছে বৰ ধুনীয়া সেইটো মানে এনাউন্স কৰে এনাউন্স হ'ল ৰেকৰ্ডিং কৈ নাথাকে ৰেকৰ্ডিং কৰি ৰাখি থৈছে আগতে সেই ৰেকৰ্ডিংটো বজাই বজাই দিয়ে ইবাৰ আৰম্ভ কৰিবলৈও সিবাৰ বজাই দিয়ে সিবাৰ আৰম্ভ কৰিবলৈও সিবাৰ বজাই দিয়ে তেনেকুৱা হৈছে গতিকে আৰম্ভ কৰিব পৰা নাছিলোঁ সেইকাৰণে মই যাওঁতেও তাতে ভিডিঅ' কৰা নহ'ল পাৰ্লাৰ যাওঁতেও ভাবিছিলোঁ অলপ ভিডিঅ'টো এনেকৈ এনেকৈ অলপ অলপ বনাম নাই বনোৱা নহ'ল আৰু দালিখিনি লাইটৰ পোহৰটো কম কাৰণে হেৰি হৈছে পোহৰটো কম কম হৈছে এন্ধাৰ এন্ধাৰ আছে পোহৰটো কম বাল্বটো আৰু ববিয়ে ধুই আছে সেয়া প্ৰসাদ আৰু দালিখিনি আমি পাৰ্লাৰ যোৱাৰ আগতে বনাই থৈ গৈছিলোঁ এঘাৰটামান বজাতে ঠাণ্ডা হৈ গ'ল এতিয়া এটা বাজিলে ঠাণ্ডা হৈ যোৱাৰ কাৰণে আকৌ দালি গৰম কৰিব লগা আছে আজি সোমবাৰ যে নিৰামিষ সেইকাৰণে আমি খাম আজি বেঙেনা আলু পিটিকা বুটকেইটামান আছে বুটকেইটাৰ লগতে পিটিকা কৰি বইল দালি তেনেকৈয়ে খাম তেনেকৈ কৰিয়ে খাই দিম ভাতকেইটা পিটিকাই দি আজি তেনেকৈ ভাল লাগে কেতিয়াবা কেতিয়াবা সদায়তো মাছ মাংস কিমান খাব সেনেকৈয়ে খাই দিওঁ আজি আৰু আজি আৰু এটা জমনি হ'লে ৰাতিপুৱা আমি চাহ আজি কিহে খালোঁ ভিডিঅ' কৰা নহ'ল অৱশ্যে কালি ঋতুপৰ্ণাই এই আমাৰ ডান্সৰ যে ঋতুপৰ্ণা মাজে মাজে চাগে দেখি থাকে তেওঁক ঋতুপৰ্ণাই কি কৰিছিলে কালি প্ৰসাদ দিছিলে আমাৰ তাতে আসন থাকে নহয় মই মাজতে দেখাইছোঁ নেকি এটা ভিডিঅ'ত আমাৰ তাতে এখন থাপনা থাকে আসন থাকে বৰ ধুনীয়াকৈ নটৰাজ বাবা সজোৱা থাকে তাতে মানে চবেই কিবা এটা হ'লে আমি নিজৰ ঘৰখন বুলি ক'লেতো আৰু ঘৰতে দূৰত থাকে গতিকে আমাৰ এইখনেই ঘৰ এইখনেই আমাৰ সেইভাগেই আমাৰ আসন হয় নামঘৰ হয় থাপনা হয় গতিকে তেনেকৈ আমি কিবা এটা হ'লে মেলিলে ভগৱানৰ ওচৰত যেনেকৈ শৰাই এখন আগবঢ়াওঁ আমি তাতেই আগবঢ়াওঁ তেনেকৈ ঋতুপৰ্ণাই কালি আগবঢ়াইছিলে লগতে পায়স দিছিলে ভোগ আমি ঘৰমূলি ভাগো লৈ আহিছোঁ খাইছোঁ তাতে তিনিবাতি তিনিবাতি আকৌ ববিয়ে মই ঘৰমূলি ভাগ লৈ আহি বাতি এটাত ৰাতিপুৱা আজি সেয়া পায়স আদি চাহ খাইছোঁ ইমান হাঁহিছোঁ ঘৰত আমাৰ মাকো মই ফোন কৰিছোঁ মা এনেকৈ এনেকৈ প্ৰসাদ দিছিলে ভণ্টি এজনীয়ে আমি ঘৰমূলি ভাগটোও লৈ আহিছোঁ ঘৰত যেনেকৈ মাহঁতে নামঘৰ চামঘৰ গ'লে প্ৰসাদ দিলে ঘৰমূলি ভাগ আনে আমি তেনেকৈ ঘৰমূলি ভাগ লৈ আহিছোঁ আৰু আনি এতিয়া ঘৰমূলি ভাগে দি মানে পায়স বহুত দিন খোৱা নাছিলোঁ কালি খাই ইমানেই ভাল লাগিছে আৰু ইমান ধুনীয়া বনাইছে আমাৰ হেময়ে বনাইছিলে এই আমাৰ ড্ৰেছৰ গ্ৰীণ ৰুমত যে থাকে ড্ৰেছৰ হেময়ে বৰ ধুনীয়াকৈ বনাইছে মিঠা একদম কমকৈ দিছে বাজিলে বাজিলে আৰু কথাখিনি কৈ থাকোঁতে ইফালে কাউণ্টাৰত বজালে মই কাৰণে বাজিলে বাজিলে বুলি কৈছোঁ সেইকাৰণে চেক বুজি বুজি ভিডিঅ'টো বনাই থাকিব লাগিব আৰু কথাখিনি কৈ থাকোঁতে ইফালে কাউণ্টাৰত বজালে মই কাৰণে বাজিলে বাজিলে বুলি কৈছোঁ সেইকাৰণে চেক বুজি বুজি ভিডিঅ'টো বনাই থাকিব লাগিব
ইমান মানে চেক বুজি বুজি ভিডিও বনাব লগা হৈছে মই মানে কানখন থিয় কৰি কৰি এতিয়া অৱশ্যে গাড়ীত লৈ যোৱা যেন পাইছোঁ হেৰিটো ওৱাই চেলাই গুচা সঁচাকৈ বেয়া হ'ল ভাই এইটো তলত হৈ থাকিলে সেইটো ওপৰত হৈ থাকিলে কেনেকুৱা এনেকুৱা হেৰি নিজকে জকৰ জকৰহে লাগিছে বুবি তাইনে নাই সঁচা কি হ'ব আৰু ন তেনেকুৱা ববিখিনি আকৌ ভাল হ'ল ববি ভালকৈ কৰিলে এয়াই মোৰ কপাল মোৰ মুঠতে টেষ্টনটো ভাল নহয় যেন লাগিছে নেকি ভালেৰে নাযাব যেন লাগিছে কি হ'ব এনেকৈ আমাৰ জীৱনবিলাক চলি থাকে আৰু নহয় চবৰে আৰু জমনি জমনি কিবা কিবি চলি থাকে আৰু ইমান উতলাব নালাগে নেকি ববি নে দালি সিজা নাছিলে নি হ'ল ৰেডি হৈ গৈছে আমি এতিয়া ভাত খাম গৰম গৰম আলু পিটিকা দালি ভাত খাম আমি এতিয়া দেই আৰু এবাৰ মই বিহুত ঘৰলৈ যাম ঘৰলৈ মানে আবাহনত এদিন বন্ধ থাকে চব থিয়েটাৰ এটা অৱশ্যে বন্ধ নাথাকে ইয়াতে বন্ধ থাকে কাৰণে এদিন সুবিধা পাইছোঁ প্ৰস্তুতি বা যিহেতু মান্দাকাটা যাব মান্দাকাটা মানে বাহেঁতা চাৰিআলিৰ ওচৰত উত্তৰ গুৱাহাটী সেইখিনিলৈকে বা যাব বাও মান্দাকাটাত বিহু পাতিব যে বা সেই তালৈ যাব বাৰ গাড়ীতে ভাবিছোঁ বাক কৈ থৈছোঁ মানে আগতীয়াকৈ মই বাৰ গাড়ীতে মই ৰাতি শ্ব' শেষ কৰি ফাৰ্ষ্ট নাইটৰ দিনা মাছজাখিলি বুলি কয় আমি গোৱালপাৰা ডিষ্ট্ৰিক্টত থাকিম হেৰিৰ পৰা এইখিনি মই জেগাটো পাহৰিলোঁ মনত পৰা নাই তাৰপৰা অলপ ভিতৰলৈ সৈনিক স্কুল যে গোৱালপাৰা সৈনিক স্কুলৰ সেইফালে মানে সোমাই যাব লাগে অলপমান অলপ দূৰ হয় মাছজাখিলি বুলি কয় তাৰপৰা আমাৰ ফাৰ্ষ্ট নাইটতে শ্ব' শেষ কৰি বাৰ লগত গুচি যাম আৰু বায়ে সেইখিনি এওঁ মোৰ মানুহজনে মানে এওঁ নিব আহিব মান্দাকাটালৈকে তেওঁ আগতীয়াকৈ সেই মান্দাকাটা ৰখি থাকিব দূৰ হ'ব অৱশ্যে দূৰ হ'লে চাৰিটামান বাজি যাবগৈ পাৰে মান্দাকাটা পাওঁতে পাওঁতে গতিকে তেওঁ আহি আগতীয়াকৈ তাতে থাকিবহি মান্দাকাটাত মান্দাকাটাৰ পৰা মই ঘৰলৈ যাম এইবাৰ বিহুটো ঘৰতে কটাম ৰাতিপুৱা পামগৈ ঘৰ আৰু ৰাতিটো থাকিবলৈ পাম পিছদিনা ৰাতিপুৱা আৰু সোনকালে গুচি আহিব লাগিব এওঁ থ'বলৈ আহিব আহোঁতে বাৰ লগত আহিব নোৱাৰিম বাৰ পিছৰ পেণ্ডেলটো আমি গোৱালপাৰাতে থাকিম যে বহুত দূৰ হয় অহা যোৱা কৰা অসুবিধা হয় সেইকাৰণে বা থকাকৈ আহিব গোৱালপাৰা পেণ্ডেলটোত থকাকৈ আহিলে মই বাৰ লগত আহিব নোৱাৰিম বহুত বস্তু চস্তু হ'ব যে সেইকাৰণে মই আহিব নোৱাৰিম এওঁ আহিব কেইদিনমান থকাকৈও আহিব দুদিনমান থাকিও যাব বিহু বুলি মোৰ লগতে গতিকে তেওঁ থ'বলৈ আহিব তেনেকৈ বিহুটো ভাবিছোঁ বা মাঘৰ বিহুত বহুত দিনৰ মূৰত ঘৰত কটাম এনেইতো নাপাওঁ লক্ষীপুৰ গোৱালৈ যাব নোৱাৰিলোঁ হয় ইয়াত বুলি অকণমান বাৰ লগত যোৱা সুবিধাটো মিলিলে কাৰণে যাব পাৰিম লখিমপুৰ হ'লেতো সম্ভৱেই নহয় লখিমপুৰটো গোৱালপাৰাৰ পৰা যথেষ্ট দূৰ একদম কোনো কাৰণে সম্ভৱ নহয় গতিকে তেনেকৈ যাম বুলি ভাবি থৈছোঁ যদি ভগৱানে আৰু মাজত তিনিটা দিন আছেই ভালে কুশলে দেই তিনিটা দিন পাৰ হওক তাৰপিছত আৰু বিহুত ঘৰলৈ যাম আৰু পিঠা পনা জলপান চলপানটো বনোৱা নহ'লেই নহয় মানে মোৰো নহয় ঘৰত মায়ে চাগে কি কৰে নাজানো মই এতিয়ালৈকে মাক খবৰ লোৱা নাই মায়ে অকলে অকলে অৱশ্যে দিগদাৰ হয় তথাপিতো মায়ে যিমানখিনি পাৰে কৰে আমি যিহেতু ময়ো বাহিৰত গতিকে কি কি কৰে নাজানো চাওঁ কি কৰিব পাৰোঁ গতিকে বিহু বুলিহে ঘৰ উৰুকা বুলি যাম আৰু বাকীখিনি ঘৰত গৈহে দেখা যাব কি কৰিব পাৰোঁ কি কৰিব নোৱাৰোঁ মাত্ৰ এটা দিনৰ কাৰণে যাম ভাতকেইটা খালেও বৰ ধুনীয়া সোৱাদ হ'ল একদম বৰ ধুনীয়া টেষ্টি হৈছিলে বইল দালিত নেমু চেপি এনেকৈ খুব ভাল লাগে ন কেতিয়াবা কেতিয়াবা মাজে মাজে তেনেকৈ খাবলৈ মই বৰ ভাল পাওঁ আপোনালোকে খাইনে বাৰু কোনোবাই কোনে খাই কমেণ্টত এনেই জনাবচোন বাৰু কথা পাতি ভাল লাগে আচলতে কমেণ্টৰ ৰিপ্লাইবিলাক মই যিমান পাৰোঁ দিবলৈ চেষ্টা কৰোঁ আৰু তেনেকৈ ভাল লাগে মেছেজ কৰি অলপ সময় পাৰ কৰোঁ আপোনালোকৰ লগতে গতিকে মোৰ ভাল লাগে সেইকাৰণে মেছেজ কৰিব কৈ থাকোঁ কমেণ্ট কৰি জনাব বুলি কৈ থাকোঁ গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ ছুটি ভিডিঅ' এটা সৰু ভিডিঅ'খন বিশেষ আজি তেনেকৈ ভিডিঅ' বনাব নোৱাৰিলোঁ গতিকে চাব আপোনালোকে চাই কেনেকুৱা পালে জনাব কমেণ্ট কৰি গতিকে আজিলৈ বাই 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 বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক বাই বাই